তো আজি আমি HSLCৰ এ লেটাৰ টু গড যোনটো প্ৰথম চেপ্টাৰ হয় ইংৰাজীৰ সেইটো আজি আমি আলোচনা কৰিম। তো তোমালোকে চাবা ভালকৈ কুৱেশ্যন এনচাৰসমূহ আজি আমি এতিয়া আলোচনা কৰিম। কুৱেশ্যন এনচাৰসমূহ আলোচনা কৰিম, তোমালোকে চাই থাকা। নাম্বাৰ 1 কুৱেশ্যন, হু ৱাজ লেংকো, হোৱাট ৱাজ হিজ প্ৰফেশ্যন? এনচাৰটো হ'ব লেংকো ৱাজ এ ফাৰ্মাৰ, হিজ প্ৰফেশ্যন ৱাজ কাল্টিভেশ্যন। তো 2 নম্বৰ কুৱেশ্যন, এইটো মষ্ট ইম্পৰ্টেণ্ট, 2016ত আহিছে। হু ৱাজ লেংকো, হুৱেৰ ৱাজ লেংকোজ হাউচ চিটুৱেটেড? তো এনচাৰটো হ'ব লেংকোজ হাউচ ৱাজ চিটুৱেটেড অন দ্য ক্ৰেষ্ট অফ এ ল' হিল। নাইবা কুৱেশ্যনটো এনেকৈ সোধে কেতিয়াবা, হুৱেৰ ডিড লেংকো লিভ? তো এনচাৰটো তোমালোকে লিখিবা লেংকো লিভড অন দ্য ক্ৰেষ্ট অফ এ ল' হিল। তো কুৱেশ্যন নাম্বাৰ 3, হোৱাট ৱেৰ চিন ফ্ৰম লেংকোজ হাউচ অৰ হোৱাট ওৱান কুড চি ফ্ৰম লেংকোজ হাউচ? দুই ধৰণে কুৱেশ্যনটো আহে। তোমালোকে আনচাৰটো লিখিব লাগিব, দ্য ৰিভাৰ এণ্ড দ্য ফিল্ড অফ ৰাইপ কৰ্ণ ডটেড উইথ দ্য ফ্লাৱাৰ্ছ ৱেৰ চিন ফ্ৰম দ্য লেংকোজ হাউচ, মানে লেংকোৰ হাউচৰ পৰা আমি কৰ্ণ ফিল্ডখন দেখিবলৈ পায়, তাকে কৈছে ইয়াতে। নাম্বাৰ 4 কুৱেশ্যন, হোৱাট ডিড লেংকো কাল্টিভেট? তো এনচাৰটো হ'ব লেংকো কাল্টিভেটেড দ্য কৰ্ণ। এইটো চিম্পল কুৱেশ্যন হয়। তো 5 নম্বৰ কুৱেশ্যন, হোৱাট ডিড দ্য ফিল্ড অলৱেজ প্ৰমিছ এণ্ড হোৱাই? ফিল্ডখনে কি প্ৰতিশ্ৰুতি দিছে সুধিছে। এনচাৰটো হ'ব দ্য ফিল্ড অলৱেজ প্ৰমিছড এ গুড হাৰ্ভেষ্ট বিকজ দ্য লেণ্ড ৱাজ ফাৰ্টাইল, মানে মাটিখিনি সাৰুৱা আছিল বাবে সদায় ভাল শস্য হৈছিল আৰু সেইটোৱে ফিল্ডখনে চববাৰে তেওঁক প্ৰতিশ্ৰুতি দিছিল। Question number 6, what was the thing that the earth needed? To answer the only thing that the earth needed was a downpour or at least a shower for the crops, মানে বৰষুণ বহুত ইম্পৰ্টেণ্ট আমাৰ আৰ্টৰ কাৰণে, সেইটো কৈছে। তো 2018ত এইটো এবাৰ আহিছিল 7 নম্বৰ কুৱেশ্যনটো, সেইটো হ'ল হোৱাই ৱাজ লেংকো লুকিং এট দ্য স্কাই থ্ৰু আউট দ্য মৰ্ণিং এণ্ড হোৱাট ডিড হি চি? তো এনচাৰটো হ'ব থ্ৰু আউট দ্য মৰ্ণিং লেংকো ৱাজ লুকিং এট দ্য স্কাই ফৰ দ্য ৰেইন ফৰ হিজ ক্ৰপছ। He saw huge mountains of clouds in the northeast. তো এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন। 8 নম্বৰ কুৱেশ্যনটো ইম্পৰ্টেণ্ট হয়, হোৱাট ডিড লেংকো প্ৰেডিক্ট এণ্ড হাউ? এনচাৰটো হ'ব লেংকো হেড প্ৰেডিক্টেড ডেট it was going to rain soon and they would get some water because he saw huge mountain of clouds in the northeast, মানে লেংকোৱে প্ৰেডিক্ট কৰিছিল যে বৰষুণ হ'ব, কাৰণ নৰ্থ ইষ্টৰ ওপৰত তেওঁ মানে এনেকুৱা দেখিছিল যে বহুত মেঘ আহি আছে, বৰষুণৰ মেঘ। এতিয়া তোমালোকে চোৱা 9 নম্বৰ কুৱেশ্যনটো, হোৱাট ৱাজ লেংকোজ ৱাইফ ডুইং? তো এনচাৰটো হ'ব লেংকোজ ৱাইফ ৱাজ প্ৰিপেয়াৰিং চাপাৰ, মানে ৰাতিৰ খাদ্য বনাইছিল লেংকোৰ ৱাইফে। তো 10 নম্বৰ কুৱেশ্যন, হোৱাট ৱেৰ দ্য বয়জ ডুইং? এনচাৰটো হ'ব দ্য অল্ডাৰ বয়জ ৱেৰ ৱৰ্কিং ইন দ্য ফিল্ড হোৱাইল দ্য স্মলাৰ ওৱানছ ৱেৰ প্লেইং নিয়াৰ দ্য হাউচ। ডাঙৰ বোলে ফিল্ডত কাম কৰিছিল আৰু সৰুবোৰে ঘৰত খেলি আছিল। বাকীকেইটা ইমান ইম্পৰ্টেণ্ট নহয়, তোমালোকে এবাৰ চোৱা 12 নম্বৰ কুৱেশ্যনটো, হোৱাই ডিড লেংকো গো আউট ডিউৰিং দ্য ৰেইন? তো এনচাৰ হ'ব লেংকো ৱেণ্ট টু দ্য হেভ দ্য প্লিজাৰ অফ ফিলিং দ্য ৰেইন অন হিজ বডি, মানে লেংকে বৰষুণ বহুত ভাল পাইছিল আৰু সেই আনন্দৰ ফিলিংটো ল'বলৈ তেওঁ বাহিৰত ওলাই গৈছিল। তো এতিয়া 13 নম্বৰ কুৱেশ্যনটো, হোৱাট ডিড লেংকো হোপ ফৰ? এনচাৰটো হ'ব লেংকো হোপ ফৰ চাম ৰেইনছ বাট দ্য হেলষ্টন had totally destroyed his crops, then লেংকো হোপ that God would help him to rescue his family, মানে ইয়াতে লেংকোৱে দুটা হোপ কৰিছে, সেইটো তোমালোকে ভালকৈ চাবা। তো প্ৰথম হোপটো কি আছিল যে বৰষুণ দিব, আৰু ছেকেণ্ডটো যেতিয়া তেওঁৰ শস্যবোৰ ধ্বংস হৈ গ'ল তেতিয়া হোপ কৰিছিল যে ভগৱানে তেওঁক সহায় কৰিব। তো এতিয়া 14 নম্বৰ কুৱেশ্যনটো চোৱা, এইটো ইম্পৰ্টেণ্ট, 2015তো আহিছে। কুৱেশ্যনটো বাৰে বাৰে এনেকুৱা আহে, দিজ আৰ নট ৰেইন ড্ৰপছ ফলিং ফ্ৰম দ্য স্কাই, দে আৰ নিউ কইনছ, হাউ একৰ্ডিং টু ইউ লেংকো ৱেৰ দ্য ৰেইন ড্ৰপছ লাইক? তো এনচাৰটো হ'ব লেংকো told that the raindrops were like new coins because they would turn his crops into a good harvest. এতিয়া ইয়াত চোৱা আৰু কুৱেশ্যনটোৰ আধাখিনি, হি কনচিডাৰ্ছ দ্য বিগ ড্ৰপছ অফ ৰেইন এজ 10 in pieces and the little ones as 5s because his field would get much water from big drops and the little water from the little ones. The hailstones were just like silver coins, মানে লেংকুৰ ইচ্ছা আছিল যে তেওঁ শস্যখিনি যাতে ভালকৈ বৰষুণ পায়, আৰু বৰষুণক তেওঁ পইচাৰ লগত এই কাৰণে সংযুক্ত কৰিছে কাৰণ লেংকুৱে হাৰ্ভেষ্টখিনি বেছি ভাল হাৰ্ভেষ্ট হ'লে তেওঁ বহুত পইচা পাব, গতিকে যিখিনি ড্ৰপৰ পৰা ৰেইন ড্ৰপৰ পৰা তেওঁ বেছি ৱাটাৰ পাব সেইখিনি তেওঁৰ বাবে বেছি পইচা। তো এইবাৰ তোমালোকে 16 চোৱা, এইটো মষ্ট ইম্পৰ্টেণ্ট, বাৰে বাৰে আহি থাকে, হাউ ডিড দ্য ৰেইন চেঞ্জ হোৱাট হেপেন টু দ্য লেংকোজ ফিল্ড? অৰ কুৱেশ্যনটো এবাৰ এনেকৈ আহিব পাৰে, হোৱাই ৱাজ লেংকোজ সোল ফিল্ড উইথ চেডনেছ? আনচাৰটো হ'ব দ্য ৰেইন suddenly changed into very large hailstones. A strong wind began to blow. The hail rained on the whole valley for an hour. The field was white as if covered with salt. Not a leaf remained on the trees. The corn was totally destroyed, so Lancaster was filled with sadness. মানে
লেংকৰ দুখ এই কাৰণে লাগিছিল কাৰণ তেওঁৰ ফিল্ডখন হেলষ্টনে মৰহি পেলাইছিল আৰু এতিয়া তেওঁৰ ফিল্ডখনত একোৱে বাচি থকা নাছিল সেইবাবে তেওঁৰ বহুত দুখ লাগিছিল এতিয়া এইটো ইমান ইম্পৰ্টেণ্ট নহয় তোমালোকে 18টো চোৱা হোৱাট ৱাজ ছিংগল হব অফ লেংকো এণ্ড হিজ ফেমিলি 2017 আহিছিল তাৰপিছত দ্য ছিংগল হব অফ লেংকো এণ্ড হিজ ফেমিলি ৱাজ দ্য হেল্প দ্যাট দে উড গেট ফ্ৰম গড মানে লেংকৰ ফেমিলিৰ এটাই হোপ আছিল যে ভগৱানৰ পৰা তেওঁলোকে সহায় পাব আৰু এইটো হোপৰ ওপৰতে তেওঁলোকে জীয়াইছিল তো এতিয়া 20 নম্বৰটো চোৱা হোৱাট কাইণ্ড অফ মেন ৱাজ লেংকো এনচাৰটো হ'ব লেংকো ৱাজ ভেৰি চিম্পল এণ্ড অনেষ্ট হি ৱৰ্ক লাইক এন এনিমেল ইন দ্য ফিল্ড চ' হি ৱাজ কল্ড এন অক্স অফ এ মেন হি হেড ফুল ফেইথ ইন গড মানে তেওঁ বহুত সহজ সৰল আছিল লগতে বহুত হাৰ্ড ৱৰ্কিং আছিল কাৰণ ফিল্ডত তেওঁ এজন জন্তুৰ দৰে কাম কৰিছিল আমি সেইটো গম পাওঁ কিতাপখন পঢ়িলে আৰু শেষত তেওঁ নিৰাশা হৈছিল সেইটো বহুত দুখজনক হয় 21 নম্বৰ কুৱেশ্যনটো চোৱা হোৱাট ডিড লেংকো ৰাইট টু গড ইন হিজ ফাৰ্ষ্ট লেটাৰ নাইবা কুৱেশ্যনটো এনেকৈ হ'ব পাৰে লেংকোৱে কিয় 100 পেজছ ইম্পৰ্টেণ্ট হৈছিল সেইটো চোৱা লেংকো ৰট টু গড ডেট দ্য হেলষ্টন হেড টোটেলি ডেষ্ট্ৰয়ড হিজ ক্ৰপছ his family and he would go hungry that year unless God would help them. So Lenko needed the 100 pesos in order to sow his field again and to live till the next harvest. মানে তেওঁ 100 পেছো এই কাৰণে ইম্পৰ্টেণ্ট হৈছিল কাৰণ হেলষ্টনে গোটেইটো মৰহি পেলাইছিল আমি ওপৰত গমেই পালোঁ তো তেওঁৰ সেইকাৰণে ফাৰ্ষ্ট লেটাৰত তেওঁক ভগৱানত লিখিছিল যে মোক 100 পেছৰ গুৰু মানে ইম্পৰ্টেণ্ট হৈছে নিড হৈছে আৰু পেছো মানে আমাৰ ভাষাত পইচা তেওঁলোকৰ তেতিয়া পেছছ বুলি কৈছিল কুৱেশ্যন নম্বৰ 23টো চোৱা তোমালোকে হোৱাট কাইণ্ড অফ মেন ৱাজ দ্য পোষ্ট মাষ্টাৰ এনচাৰটো হ'ব দ্য পোষ্ট মাষ্টাৰ ৱাজ ফেট হি ৱাজ এমিয়েবল এণ্ড হেল্পফুল মানে পোষ্ট মাষ্টাৰটো দয়াৱান আছিল কাৰণ তেওঁ লেংকৰ কথা শুনাৰ লগে লগে তেওঁক হেল্প কৰিবলৈ ওলাই গৈছিল যে ইমান সহজ সৰল মানুহ পৃথিৱীত আছে তো বাকী এইটো ইমান ইম্পৰ্টেণ্ট নহয় তোমালোকে এইবাৰ চোৱা 25 নম্বৰ হাউ ডিড দ্য পোষ্ট মাষ্টাৰ কালেক্ট দ্য মানি মানে কেনেকৈ কালেক্ট কৰিছিল মানি নিজে লেংকক দিছিল এনচাৰটো চাব লাগিব বিচাইডছ গুড উইল ইংক এণ্ড পেপাৰ দ্য পোষ্ট মাষ্টাৰ নিডেড 100 পেজছ টু এনচাৰ দ্য লেটাৰ কাৰণ এনচাৰ কৰিবলৈ তেওঁ 100 পেজছৰ ইম্পৰ্টেণ্ট হৈছিল তো তেওঁ কৰিছিল কি দ্য পোষ্ট মাষ্টাৰ হেড কালেক্টেড চাম মানি ফ্ৰম হিজ এমপ্লয়িজ he himself gave a part of his salary some of his friends were obliged to give something for this act of charity thus he collected 70 pesos to send to Lenko মানে তেওঁ নিজৰ এমপ্লয়ী কেইটামান আৰু লগ বন্ধুৰ পৰা 100 পেছছ তেওঁ ইম্পৰ্টেণ্ট হোৱাৰ বাবে সুধিছিল এতিয়া এইকেইটা ইমান ইম্পৰ্টেণ্ট নহয় তো তোমালোকে এইটো চোৱা 2016ত আহিছিল এইটো কুৱেশ্যন যে এনেকৈ বাট ডোণ্ট চেণ্ড ইট টু মি থ্ৰু দ্য ইমেইল বিকজ দ্য পোষ্ট অফিচ এমপ্লয়িজ আৰ এ বাঞ্চ অফ ক্ৰুক্স হোৱাট মেড লেংকো থিংক দ্যাট দ্য পোষ্ট অফিচ এমপ্লয়িজ আৰ বাঞ্চ অফ ক্ৰুক্স এনচাৰটো লিখিব লাগিব লেংকো ৱাজ কনফিডেণ্ট অফ গেটিং এ 100 পেছছ ফ্ৰম গড বাট হি ফাউণ্ড অনলি 70 পেছছ হি থট দ্যাট হি ৱাজ চিটেড বাই 30 পেছছ he again wrote God of that money I asked for only 70 pesos reach me send me the rest since I need it very much but don't send it through me the mail because the post office employees are a bunch of crooks Lenko মানে তেওঁ ভগৱানক আকৌ লিখিছিল যে ভগৱান আপুনি যি 100 পেছছ দিছিল তাৰে মোক 70% মই 70 পেছছহে পাইছোঁ বাকী 30% পোষ্ট মাষ্টাৰ আৰু অফিচে খাইছে কিন্তু ইয়াত আইৰনিকেল এইটোৱে যে পোষ্ট মাষ্টাৰসকলে তেওঁ বা পোষ্ট মাষ্টাৰ আৰু পোষ্ট মাষ্টাৰৰ কৰ্মচাৰীসকলে তেওঁক পইচাটো দিছিল কিন্তু তেওঁ অকণ সিহঁতকে ওলোটা ভুল বুজিছিল তো এইটো ইম্পৰ্টেণ্ট হয় তোমালোকে চাবা এতিয়া এইকেইটা ইম্পৰ্টেণ্ট নহয় ইমান তো এইটো ইম্পৰ্টেণ্ট চোৱা হোৱাট ডিড দ্য পোষ্ট মাষ্টাৰ ডু আফটাৰ হি হেড ৰিচিভড লেংকোছ লেটাৰ তেওঁ এনচাৰটো এনেকৈ লিখিব লাগিব দ্য পোষ্ট মাষ্টাৰ ৱাজ at a loss because he had never received such a letter addressed to God but he decided to answer the letter so that Lenko's faith in God remained unchanged. The postmaster collected some money from his employees and some of his friends. He also gave a part of his salary thus he collected 70 pesos and sent to Lenko. তো postmasterৰ ৰিয়েকশ্যন কি আছিল এইটো আহে চববাৰে তোমালোকে চাবা তো বাকীকেইটা ইমান ইম্পৰ্টেণ্ট নহয় তো তোমালোকে 36 নম্বৰ কুৱেশ্যনটো চাম why was Lenko's eyebrow wrinkled when he was writing his second letter to God answer লিখিব লাগিব when Lenko was writing his second letter to God his eyebrow was wrinkled for the effort he had to make to express his ideas মানে তেওঁ লিখিবলৈ যিখিনি নিজৰ জ্ঞান ব্যৱহাৰ কৰিছিল সেইখিনিৰ বাবে তেওঁৰ আইব্ৰ মানে চকুৰ ওপৰৰখিনি ৰিংকলড হৈছিল তো এনেকৈ লিখিলে হৈ যাব তোমালোকে আৰু তোমালোকে ইয়াতে এটা বস্তু চোৱা ৱৰ্ড মিনিং চববাৰে আহে 2017ত আহিছিল যে এণ্টাৰ মানে কি তোমালোকে হোল এইটো মিনিং লিখিব লাগিব
ইংৰাজীতে যিহেতু মিনিংটো লিখিব লাগে তো তোমালোকে লিখিবা বাকীকেইটাও তোমালোকে চাই লোৱা ক্ৰেষ্ট আছে ডাউন পাৱাৰ আছে ইণ্টিমেটলি প্ৰেডিক্টেড ড্ৰেপ ৰিজেম্বল প্লেগ লকাষ্ট তো এইবোৰৰ অৰ্থ তোমালোকে চাই ল'বা স্ক্ৰীনশ্বট মাৰি ল'বা পাৰিলে তো তোমালোকে এইটা ভালকৈ চাই ল'বা আৰু ইয়াত HSLC 2015 আহিছিল পেছো মানে কি কাৰেঞ্চি অফ লেটিন আমেৰিকা মানে লেটিন আমেৰিকাৰ পইচাক পেছো বোলে যেনেকুৱা আমাৰ ইণ্ডিয়ান ভাত ইণ্ডিয়ান ৰুপিছক ইণ্ডিয়ান পইচাক মানে আমি ৰুপি বুলি কওঁ সেইটো তেওঁ ৰেষ্ট মানে আছিল ৰেষ্ট মানে ৰিমেইনিং পাৰ্ট তো তোমালোকে চাই ল'বা এইকেইটাও আছে চলিটাৰী ৱৰ্কছ অফ পে'মেণ্ট তো এইটো ইম্পৰ্টেণ্ট হয় ৱৰ্কছ অফ পে'মেণ্ট মানে হাৰ্ড ৱৰ্কিং লেবাৰিয়াছ এমিয়েবল আছে অব্লিক আছে ক্ৰুকছ আছে ডেব্ৰেক আছে তো এইবোৰ তোমালোকে চাই ল'বা তো আজিলৈ এইখিনিয়ে আছিল তোমালোকে চাবা তো এইখিনিৰে ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ মই তোমালোকক দিলোঁ তো তোমালোকে আৰু যদি তোমালোকক ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ লাগে তেনেহ'লে মোক কমেণ্টত জনাবা আৰু মোৰ তাত অসমীয়া ভাঙনিও আছে তো তোমালোকক যদি লাগে কমেণ্টত জনাবা কাৰণ বহুতো ষ্টুডেণ্টে ইংৰাজী বুজি নাপায় অসমীয়াত মোৰ তাত ভাঙনিখিনি আছে আৰু নেক্সট চেপ্টাৰৰ যদি কুৱেশ্যন এনচাৰ লাগে মোক জনাবা তো আজিলৈ ভিডিঅ'টো এইখিনিয়ে তোমালোকে ভিডিঅ'টো ভাল পালে লাইক